তাক একো অন্যায় কৰিব কি নিজৰ ভুল বুজি পাব নহয় হে এন্ডিডা এই মেডিসিনটোকে ব্যৱহাৰ কৰিছিল বেদান্তৰ কাৰণে ইমান এটা বেয়া মেডিসিন ফাৰ্মাচীত বিক্ৰী কিয় কৰে তাক আজি মই শেষ কৰি পেলাম তুমি এবাৰ নকৰিবা নহলে সকলো খেলিমেলি হৈ যাব প্লিজ ৰাধিকা মোক বাধা দিবলৈ চেষ্টা নকৰিবা অমৰপালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত